কবিতা জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নুলাব কিয়নো ৰাজ্যত আৰম্ভ হৈ গল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু আগন্তুক 3 দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট কোন কোন জিলালৈ এলাৰ্ট জাৰি কৰা হৈছে লৈ আহিছো এই মুহূৰ্তত সবিস্তাৰে এই খবৰ সবিস্তাৰে জনাব বিচাৰিছো যে ৰাজ্যৰ কোন কোন প্ৰান্তত বৰ্তমানেও এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নুলাব কিয়নো এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহি গল প্ৰচণ্ড ধুমুহা বৰষুণ আগন্তুক 3 দিনলৈ ৰাজ্যত ধুমুহা বৰষুণে চলাব তাণ্ডৱ প্ৰান্তে প্ৰান্তে প্ৰচণ্ড শিলাবৃষ্টি হোৱা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তত ইতিমধ্যে আহি গল ধুমুহা বৰষুণ মহানগৰীতো নিখাৰে পৰা মুখলধাৰ বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু ৰাজ্যৰ কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে আৰু ৰাজ্যৰ কেইবাখনো জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট আগন্তুক 2 দিনলৈ কোকৰাঝাৰ ধুবুৰীত জাৰি কৰিছে ৰেড এলাৰ্ট বঙাইগাঁও মৰিগাঁও নগাঁও জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট গতিকে সাৱধান হৈ থাকক চিৰাং গোৱালপাৰা নলবাৰী কামৰূপ গ্ৰাম্য কামৰূপ মেট্ৰ বিভিন্ন জিলালৈ ইতিমধ্যে এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে লগতে লখিমপুৰ ধেমাজি ডিব্ৰুগড় উদালগুৰি দৰং জিলালৈও এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে চৰাইদেউ তিনিচুকীয়াত জাৰি কৰিছে য়েল্লো এলাৰ্ট ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহি গল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ইতিমধ্যে ৰাজ্যৰ কেইবাখনো জিলালৈ জাৰি কৰা হৈছে এলাৰ্ট আগন্তুক 2 দিনলৈ কোকৰাঝাৰ ধুবুৰীত জাৰি কৰিছে ৰেড এলাৰ্ট বিভিন্নখন জিলালৈ ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট গতিকে সতৰ্ক হৈ থাকক ঘৰৰ পৰা বাহিৰলৈ নুলাব বিভিন্নখন জিলালৈ যেহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে বিভিন্নখন জিলালৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে আগন্তুক 3 দিনলৈ ৰাজ্যত ধুমুহা বৰষুণে তাণ্ডৱ চলাব পাৰে বুলি উল্লেখ কৰা হৈছে বিভিন্নখন জিলালৈ ইতিমধ্যে যদিহে আপোনাৰ জৰুৰী কাম নাথাকে তেন্তে ঘৰৰ পৰা বাহিৰলৈ নুলাব কিয়নো কেৱল ধুমুহা বৰষুণেই নহয় বজ্ৰপাতৰো আশংকা কৰা হৈছে আৰু আগন্তুক 2 দিনলৈ ইতিমধ্যে কোকৰাঝাৰ আৰু ধুবুৰী জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট আপুনি জনাব পাৰিব আপুনি কোন অঞ্চলৰ পৰা আপুনি কোন অঞ্চলৰ আৰু কোন অঞ্চলত বতৰ কেনেকুৱা আপোনাৰ অঞ্চলত বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপুনি কমেন্ট যোগে জনাব পাৰিব ইতিমধ্যে বিভিন্নখন জিলালৈ যেহেতু এলাৰ্ট জাৰি কৰা হৈছে আপুনিও জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপুনি জনাব পাৰিব এই কথা গতিকে ইতিমধ্যে কমেন্ট যোগে কেইবাগৰাকীও লোকে উল্লেখ কৰিছে বিভিন্নখন জিলালৈ যেহেতু এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে নুনমাটিত বৰষুণ বুলি জনাইছে খ্ৰীষ্টান বস্তিত বতৰ ডাৱৰীয়া বুলি জনাইছে বিভিন্ন অঞ্চললৈ ইতিমধ্যে আহি গল প্ৰচণ্ড ধুমুহা বৰষুণ লখিমপুৰত কলা ডাৱৰী আৱৰি আছে বুলি জনাইছে যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা বৰষুণ কেৱল ধুমুহা বৰষুণেই নহয় প্ৰচণ্ড শিলাবৃষ্টি হোৱা পৰিলক্ষিত হৈছে বজ্ৰপাত হোৱা পৰিলক্ষিত হৈছে গতিকে জৰুৰী কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নুলোৱাটোৱে উচিত কিয়নো যিকোনো মুহূৰ্তত ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে যেহেতু এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈ গল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ যিকোনো মুহূৰ্ততেই কাল ৰূপ ধাৰণ কৰিব পাৰে বতৰে যেহেতু যিকোনো মুহূৰ্ত এনেদৰে দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত প্ৰকাণ্ড আকাৰৰ গছ উভালি পৰি ৰাজপথ আবদ্ধ হোৱা পৰ্যন্ত দেখিবলৈ পোৱা যায় যাৰ ফলত সকলো লোকৰে সমস্যা হয় সকলো লোক সমস্যাত ভোগে কলৈকো যাব নোৱাৰা অৱস্থা হয় আৰু সেইবাবে এয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট বিভিন্ন জিলালৈ ইতিমধ্যে এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে আগন্তুক 3 দিনলৈ এয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰিছে কেৱল ধুমুহা বৰষুণেই নহয় শিলাবৃষ্টি হোৱা পৰিলক্ষিত হৈছে আপুনিও জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা আপোনাৰ অঞ্চলত বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপুনি কমেন্টৰ সহায়ত জনাব পাৰিব বিভিন্ন ঠাইৰ পৰা ইতিমধ্যেই যিসকল টাইমেটৰ দৰ্শকে চাই আছে আপোনালোকে কমেন্ট যোগে জনাব পাৰিব ইতিমধ্যেই বিভিন্নজনে জনাইছে যে জাগিৰোডত হৈ আছে বুলি জনাইছে শ্ৰী নিপন পাটৰে বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ আহি গল বিভিন্ন ঠাইত আৰু যদিহে এই এলাৰ্ট জাৰি কৰা জিলাকেইখনৰ ভিতৰত আপুনি অন্তৰ্ভুক্ত আপুনি অন্তৰ্গত না আপুনি সেই জিলাৰ অন্তৰ্গত তেন্তে আপুনিও সেই জিলাৰ অন্তৰ্গত হৈ কমেন্ট যোগে জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা যদিহে বৰষুণ অহা নাই কিন্তু আহিব পাৰে
প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ইতিমধ্যে আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ গতিকে অত্যাৱশ্যকীয় কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নোলোৱাটোৱে উচিত কিয়নো যিকোনো মুহূৰ্তত হ'ব পাৰে ভয়ংকৰ বিপদ ইতিমধ্যেই কেৱল ধুমুহা বৰষুণেই নহয় বজ্ৰপাতো হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে পাপুদি সিংহে জনাইছে ডিব্ৰুগড়ত বৰষুণ দি আছে বুলি জনাইছে মৰিগাঁৱত বহুত বৰষুণ বুলি জনাইছে বিজুমণি মেধিয়ে আয়ব হুছেইনে জনাইছে নগাঁও জিলাত কচুৱাত বতৰ ডাৱৰীয়া বুলি জনাইছে বিভিন্ন সময়ত আহিব পাৰে ধুমুহা বৰষুণ অশ্বিনী কুমাৰ নেওগে জনাইছে শিৱসাগৰত হৈ আছে বুলি জনাইছে নুৰজামল শেখে কৈছে ডাৱৰীয়া আপোনাৰ অঞ্চলৰ নামটো আপুনি মেনশ্যন কৰিব পাৰিব হাবিবুৰ ৰহমানে জনাইছে নগাঁও শিমলুগুৰিত বৰষুণ বুলি ইতিমধ্যেই উল্লেখ কৰিছে বিজুমণি মেধিয়ে জনাইছে মৰিগাঁৱত বহুত বৰষুণ পৰিছে বুলি জনাইছে পাপুৱে জনাইছে আমাৰ ধেমাজিত বৰষুণ হৈ আছে বুলি জনাইছে শুক্লা পলে মৰিগাঁৱত বুলি জনাইছে মৰিগাঁৱৰ পৰা চাই আছে বিভিন্ন অঞ্চলত ইতিমধ্যে বৰষুণ দিয়া পৰিলক্ষিত হৈছে আনচাৰ আলীয়ে জনাইছে নলবাৰী জিলাৰ মুকালমুৱাটো বতৰটো অন্ধকাৰ হৈ আছে আৰু বৰষুণ দি আছে বুলি জনাইছে বিভিন্ন অঞ্চলত ইতিমধ্যেই বতৰ ডাৱৰীয়া হৈ আছে আৰু বৰষুণ অহাৰ সম্ভাৱনা আছে গতিকে যিকোনো মুহূৰ্ততেই আহিব পাৰে প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে এমডি আশ্ৰফুল আলমে জনাইছে লখিমপুৰত বৰষুণ দি আছে বুলি জনাইছে লখিমপুৰৰ পৰা কেইবাগৰাকীও দৰ্শকে কমেণ্ট কৰিছে যে বৰষুণ দি আছে বিজয় বৰুৱাই জনাইছে বিপুৰীয়াত বৰষুণ বুলি জনাইছে প্ৰকাশ দাসে নলবাৰীত বৰষুণ নাই বুলি জনাইছে কিন্তু আহিব পাৰে যিকোনো মুহূৰ্তত প্ৰচণ্ড গতিত ধুমুহা বৰষুণ গুৱাহাটীৰ বিভিন্ন প্ৰান্তে প্ৰান্তে আহি গ'ল ধুমুহা বৰষুণ বিভিন্ন অঞ্চলত ইতিমধ্যেই বতৰ ডাৱৰীয়া হৈ আছে নলবাৰী জিলাৰ মুকালমুৱাটো বতৰটো অন্ধকাৰ হৈ আছে আৰু বৰষুণ দি আছে বুলি জনাইছে আনচাৰ আলীয়ে ইতিমধ্যেই বিভিন্নখন জিলালৈ যেহেতু এলাৰ্ট জাৰি কৰা হৈছে বিভিন্ন ঠাইত ইতিমধ্যেই আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু ইতিমধ্যে ঢকুৱাখানাৰ মিমাৰে জনাইছে লখিমপুৰ ঢকুৱাখানাত নাই বুলি জনাইছে জয়ানগৰ বৰষুণ বুলি জনাইছে কল্পনা কলিতাই জয়ানগৰৰ পৰা চাই আছে বৰষুণ বুলি জনাইছে ধাৰাসাৰ বৰষুণ আহি গ'ল চাৰিফুল ইছলামে জনাইছে বৰপেটাত বতৰ ডাৱৰীয়া হৈ আছে যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা বৰষুণ নগাঁও জিলাৰ ৰূপহীত বতৰ ডাৱৰীয়া বুলি জনাইছে আমিনুল আহমেদে জনাইছে বৰপেটা ডাৱৰীয়া সুৰজিত মৰাণে জনাইছে তিনিচুকীয়াত ডাৱৰীয়া বুলি জনাইছে মৰিগাঁৱত বহুত বৰষুণ দি আছে বুলি জনাইছে গোবিন্দ নাথে ইতিমধ্যেই ধুমুহা বৰষুণ আৰম্ভ হৈ গ'ল আৰু ধেমাজিত মাছখোৱাত বতৰ ডাৱৰীয়া বুলি জনাইছে দীপাংকৰ মহন্তই জনাইছে মৰিগাঁৱত বৰষুণ দি আছে বুলি জনাইছে ৰাজা মিঠিয়ে বিভিন্ন ঠাইত আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ইতিমধ্যে মৰিগাঁৱৰ পৰা কেইবাগৰাকীও দৰ্শকে উল্লেখ কৰিছে যে মৰিগাঁৱত এতিয়া প্ৰচণ্ড গতিত ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে লখিমপুৰত বৰষুণ দিয়া বুলি জনাইছে লখিমপুৰৰ পৰা কেইবাগৰাকীও লোকে উল্লেখ কৰিছে দিনেশ্বৰ কলিতাই মঙলদৈত বৰষুণ দি থকা বুলি উল্লেখ কৰিছে আপুনিও জনাব পাৰিব কমেণ্ট যোগে আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা গুলজাৰ হুছেইনে জনাইছে শোণিতপুৰত বৰষুণ নাই বুলি জনাইছে কুল্যমান আলিয়ে জনাইছে মৰিগাঁৱত দিছে মৰিগাঁৱৰো বিভিন্ন প্ৰান্তত ইতিমধ্যে বৰষুণ আহি গ'ল বৰপেটা ৰোডত বৰষুণ দিব পাৰে বুলি জনাইছে ইতিমধ্যে বিভিন্ন ঠাইত জনাইছে বৰষুণ আহি গ'ল বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু ইতিমধ্যে বৰপেটাতো জনাইছে বিভিন্ন প্ৰান্তত বৰষুণ হোৱা বুলি জনাইছে মৰিগাঁৱৰ পৰা চাই আছে মৰিগাঁৱত বৰষুণ হৈ আছে বুলি জনাইছে গৌৰীপুৰত বৰষুণ বুলি জনাইছে হাফিজুল আৰ খান মাছুদে ইতিমধ্যে বিভিন্ন ঠাইত আহি গ'ল ধুমুহা বৰষুণ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আহি গ'ল মহানগৰীত নিশাৰে পৰাই ধাৰাসাৰ বৰষুণ আৰম্ভ হৈ গ'ল গুৱাহাটীৰ বৰঝাৰতো বৰষুণ দি আছে বুলি জনাইছে কামৰূপত বৰষুণ বুলি জনাইছে ধেমাজি চিলাপথাৰত বৰষুণ বুলি জনাইছে ধেমাজি চিলাপথাৰৰ পৰা চাই আছে বৰষুণ বুলি জনাইছে লাহৰীঘাটত বৰষুণ বুলি জনাইছে নগাঁৱত প্ৰচণ্ড গতিত ধুমুহা দিছে বুলি জনাইছে চিৰাঙৰ পৰা বৰষুণ বুলি জনাইছে বিপুৰীয়াতো কেইবাটাও প্ৰান্তত ইতিমধ্যে আহি গ'ল ধুমুহা বৰষুণ ধেমাজিত জোনাইত বৰষুণ দিছে বহুত বৰষুণ বুলি উল্লেখ কৰিছে কৃষ্ণা এম শইকীয়াই আৰু আছিক উদ্দিনে জনাইছে বৰষুণ বুলি জনাইছে চৰাইদেউত ৰাতি দিছিল বুলি উল্লেখ কৰিছে যেহেতু নিশাৰে ভাগৰ পৰাই বিভিন্ন প্ৰান্তত ৰাজ্যৰ কেইবাটাও প্ৰান্তত আৰম্ভ হৈ গ'ল ধুমুহা বৰষুণ মহানগৰীৰো কেইবাটাও প্ৰান্তত ইতিমধ্যে নিশাৰে পৰা প্ৰচণ্ড গতিত ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে মাজুলীত বৰষুণ হৈ আছে বুলি জনাইছে দীপেন মাজুলীয়ে
ইতিমধ্যে বিপুৰীয়াৰ পৰা কেইবাগৰাকীও দৰ্শকে উল্লেখ কৰিছে বৰষুণ দি আছে বুলি মনোজ সোণোৱাল বিপুৰীয়াই উল্লেখ কৰিছে বিপুৰীয়াটো বৰষুণ দি আছে নগাঁৱত ৰেইন ইজ কামিং নাও বুলি জনাইছে এমটি ব্লক ৱাদিৰ আৰু উজ্জ্বল পলে জনাইছে ৰঙিয়াত বৰষুণ ইতিমধ্যে বিভিন্ন ঠাইত আহি গ'ল ধুমুহা বৰষুণ আপুনিও জনাব পাৰিব কমেন্ট যোগে আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা ৰূপ ধাৰণ কৰিছে গোবিন্দনাথে জনাইছে তামাম দিছে মৰিগাঁৱত আজি গাড়ী চলাব নোৱাৰিম চাগে এয়া দেখিবলৈ পাইছে বহু লোকৰ সমস্যা হৈছে সমস্যাত পৰা পৰিলক্ষিত হৈছে নাজৰুল ইছলামে জনাইছে ৰঙিয়াত মেঘ দিছে বুলি জনাইছে ইতিমধ্যে কলা মেঘে আৱৰি আছে বিভিন্ন প্ৰান্তত আৰু যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা বৰষুণ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে কিন্তু আৰম্ভ হৈ গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ মনোজ সোণোৱাল বিপুৰীয়াই জনাইছে বিপুৰীয়াটো বৰষুণ দি আছে বুলি জনাইছে খাৰাপুৰত বৰষুণ পৰি আছে বুলি জনাইছে আব্বাছ আলীয়ে ইতিমধ্যে বিভিন্ন ঠাইত আহি গ'ল ধুমুহা বৰষুণ ধাৰাবাহিক বৰষুণ হাজোত বুলি জনাইছে উছুফ আলীয়ে ইতিমধ্যে সুমিম আছে জনাইছে ডিগবৈত লক্ষী পথাৰত ডাৱৰীয়া বতৰ আৰু বাক্সাত বৰষুণ বুলি জনাইছে হোজাইত বৰষুণ বুলি জনাইছে অৰুণাচল প্ৰদেশৰ পৰা চাই আছে অৰুণাচলতো বৰষুণ দি আছে বুলি জনাইছে ক্ষেত্ৰত বৰষুণ বুলি জনাইছে মৰিগাঁৱত পৰিছে বৰষুণ বুলি জনাইছে জিয়াৰুৰ ৰহমানে জনাইছে মৰিগাঁৱত পৰিছে বৰষুণ বিভিন্ন ঠাইত ইতিমধ্যে আৰম্ভ হৈ গ'ল বৰষুণ প্ৰচণ্ড গতিত ধুমুহা বৰষুণ বুলি জনাইছে চিৰাঙত পৰিছে অলপ এনেদৰে জনাইছে ৰাহুল বৰ্মনে নগাঁৱত গৰম বুলি জনাইছে আৰু এই উৎকট গৰমৰ মাজতে ৰাজ্যবাসীক সকাহ প্ৰদান কৰি আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ৰাজ্যত কেৱল ধুমুহা বৰষুণেই নহয় ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা যেহেতু সতৰ্কতা জাৰি কৰা হৈছে কোনো ঠাইত ইতিমধ্যে কোকৰাঝাৰ ধুবুৰীত ৰেড এলাৰ্ট জাৰি কৰা হৈছে গতিকে সাৱধান হৈ থাকক কিয়নো কেৱল ধুমুহা বৰষুণেই নহয় বজ্ৰপাতৰো আশংকা কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই এয়া সতৰ্কবাণী জাৰি কৰিছে হাজোত বতৰ ডাৱৰীয়া হৈ আছে বুলি জনাইছে ৰাজউল আহমেদে বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে চাই আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা